বমি আজি গৈ আছো খুব ধুনীয়া জেগা এটালৈ থাকিবলৈ, পিকনিক টাইপো হয় আৰু কি ক'ম আৰু, থাকিমো বনাই খামো, মানে দেখিব গোটেই ভিডিঅ'টো শেষলৈকে চাব, গোটেইখিনি দেখিব বাৰু কি কৰোঁ মই নিশ্চয় দেখাম। আৰু য'ত গৈ আছো সেইটো জেগা আমাৰ ইয়াৰ পৰা বহুত ওচৰ, বহুত ওচৰ মানে জাষ্ট কিন্তু ৰাস্তা বেয়া কাৰণে মানে অকণমান এয়া লাগে আৰু কি ক'ম আৰু, লাহে লাহে যাব লাগে। আৰু চবে কথা পাতি আছে ৱাকি টকিত, কাৰণ কিয় ইয়াত য'ত গৈ আছো তাত নাপায় নেটৱৰ্ক, চ' গাড়ীয়ে গাড়ীয়ে লৈ লৈছে ৱাকি টকি, আচলতে কথা পাতি পাতি গৈ আছে তেনেকে। ওদালগুৰিৰে এটুকুৰ জেগা মানে ইমান ধুনীয়া, মই কেতিয়াও থাকিও দেখা নাই। আৰু তাৰপিছতে অকণমান ভূটানত ভৰাই ললোঁ তেল, আৰু তাৰপিছত দেখালোঁ পাঁচ কেইটা অৰুণাচলৰ লেলো, এটা দিওঁ মানে দুটা দুটা আনিছে, দুটা লোৱা। আৰু ইয়াৰ পৰা আমাৰ জাৰ্ণি ষ্টাৰ্ট, আৰু ইমান ধুনীয়া আছিলে ন জেগাবোৰ, মই মানে জেগাবোৰে ভিডিঅ' কৰি কৰি তৎ পোৱা নাই, কাৰণ কিয় মানে সঁচাকৈ চাবলগীয়া আছিলে, যিমানে ওপৰলৈকে গৈ আছোঁ সিমানেই ধুনীয়া। আৰু এইবোৰ দেখিছেনে, একচুৱেলি এইবোৰ লেণ্ডশ্লাইড হয় কাৰণে খুব ধুনীয়াকৈ মানে বান্ধি থৈ দিছে, চ' ডেট মানে লেণ্ডশ্লাইড হৈ কাৰো একো লোকচান হ'ব নোৱাৰে। আৰু এয়া ৰাস্তাটো সঁচাকৈ মানে ধুনীয়া, কিন্তু বহুতেই টেৰা বেকা, কি মজা ভিউ নৰখিলে, আৰে আৰে এটা তুমি আহিছে উৰি উৰি। আৰু যিমানে ওপৰলৈকে গৈ আছে ইমানে ক্লাউডছ ক্লাউডছ বাঢ়ি গৈ আছে, কেনেকুৱা ক্লাউডছ একো নহয়, ৱাও বহুত ধুনীয়া লাগিছে, ৱাও সবফালে ক্লাউডছ, সেই গেলা গৰমৰ পৰা অৱস্থা নাই মুখৰ চকু পানী ওলাই গ'লে। আৰু ইয়াৰ ভিউ চাওক না, কোনে ক'ব যে কি মানে ওদালগুৰিৰ পৰা জাষ্ট 3 ঘণ্টাৰ ৰাস্তাতে মানে ইমান ধুনীয়া ভিউ আছে, মই যে মানে ভাবিয়ে পোৱা নাই যে কি ইমান ধুনীয়া জেগা আমি কেনেকৈ মিছ কৰিছিলোঁ, আৰু ইমান কাষত থাকিও নাহোঁ। আৰু আপোনালোকে যদি গুৱাহাটীৰ পৰা আহে তেতিয়াতো জাষ্ট 5 ঘণ্টা লাগিব, আৰু ওদালগুৰিৰ পৰা আহিলে 3 ঘণ্টা, মানে ইমান ধুনীয়া, সঁচাকৈ বহুত ভাল বস্তু এটা মিছ কৰি আছিলোঁ ইমান দিনে মানে ইমান বছৰে, কিন্তু আজি দেখি পেলাই একদম মোৰ এতিয়া আৰু এনেকুৱা হৈছে যে কি আৰু মেঘালয় নাযাওঁ, যিহেতু এইখনে বেছি ওচৰত হয় আৰু ইমান ধুনীয়া ভিউ আছে, তো নেক্সট টাইম পৰা মানে ট্ৰাই কৰিম এইফালে আহিবলৈ। আৰু আপোনালোকেও পাৰে যদি আহিব, কাৰণ বহুত দূৰ নহয়, বহুতেই ধুনীয়া হয় আৰু বহুত ওচৰ হয়, জাষ্ট মানে যোনে চলাব গাড়ীখন তেওঁ অকণমান ভাল ড্ৰাইভাৰ হ'ব লাগিব, কাৰণ ৰাস্তাবোৰ দেখিছে নহয় ইমানে একা বেকা, মানে কি ক'ম আৰু, ভিউটো ইমান ধুনীয়া কিন্তু আমাৰ বাইদেউৰ অৱস্থা বেয়া, একা বেকা ৰাস্তা দি আহি আহি বমি, ইছলাম পানী ল, মই বেছি ওচৰত নাযাম নহয়, তোক চাই চাম মোৰো বমি হৈ যাব। কি হল কামান নাই যে একো গলি বমি কৰিলে, কলি পামেই আৰু বেছি দূৰ নাই, কেনেকুৱা কলি পৰিছে অকণমান ৰখিলোঁ, কাৰণ আমাৰ বাইদেউৰ বমি শেষে নহৈছে, বাৰ বাৰ বমিয়ে হৈ আছে, তো এতিয়া চেঞ্জ কৰি কৰি গাড়ী চলাই আছে চবে,
কারণ ইমান রাস্তাবুর বেয়া, মানে কি কম আর, মানে রাস্তাবুর ভাল কিন্তু একা বেকা গোটেই রাস্তাবুর। এটা আকো অকমান রেস্ট লইছো গোটেইকেইটাই। আৰু এইফালে মানুহজনে মানে চলাম বুলি ক'লে গাড়ীখন, আৰু তেওঁ চলোৱা দেখি বহা কেইজনে সঁচাকে ভয় খালে, মানে ভয়তে কি কি যে বলকিছে। আৰু যিহেতু আহি পাওঁতে আমাৰ বহুত বেছি ৰাতি হৈ গ'ল, মানে ইয়াত তাত ৰৈ ৰৈ ৰৈ, তো সেইটো কাৰণে আমি চেৰগাঁওতে থাকি দিবলগীয়া হ'ল। আৰু চেৰগাঁওৰ মানে টাউনৰ মাজতে আছোঁ, কিন্তু যিখন ৰিজৰ্টত আমি যাম সেইখন ৰিজৰ্ট আকৌ অকণমান ভিতৰুৱা ফালে, মানে টাউনৰ পৰা অকণমান ভিতৰত সোমাই যাব লাগে। আৰু ৰাস্তাটো দেখিছে নহয় ইমান বেয়া, কিন্তু লগৰবিলাকে মানে বুক কৰি দিলে, কাৰণ এতিয়া আৰু আমাৰ তাত অপশ্যন নাই, বেছি আগলৈকে যাব নোৱাৰোঁ। পাহাৰীয়া ৰাস্তা, গোটেই চবফালে কুঁৱলী দি ভৰ্তি, তো চলাবও নোৱাৰি তেনেকৈ গাড়ী। আৰু ৰাস্তাটো চাওক না, মানে অৱস্থা কি ক'ম আৰু, এনেকুৱা গা বিষাই গৈছে এইখিনিতে আহিয়ে। ইমান ধুনীয়া ধুনীয়া ৰুম আছে ইয়াতে ওপৰত, তো সবে চেক কৰি আছে ৰুম, তো আমিও যাওঁ চেক কৰিব ৰুম কেনেকুৱা জানো, কিন্তু মোৰ দেখি ভাল লাগিছে বাহিৰৰ পৰা। আৰু এয়া ওপৰতো এনেকৈ টেণ্ট বনাই থোৱা আছে, মানে ইয়াতে শুবলৈ যে কি মজা লাগিব, ৰাতিপুৱা উঠিতো আৰুৱে মজা লাগিব, কিন্তু মই খুলিব নোৱাৰিলোঁ, চব ভিতৰত দেখাব নোৱাৰিম বাৰু। ফাইনেলি ইহঁতে খুলি দিলে, ব্লেংকেটটো লৈ আহা, ব্লেংকেটটো ব্লেংকেটটো লৈ আহা। আমার বাইদুয়ে কিবা এটু এটু এনেকে নিদিবি আর, ওই শুনা দেখা খাওয়ালে মরি, ও সাঙ্গো এটু এনেকে দিদিবা, উলা বলে ভাল হবো না, উলা বলে ইজি হবো, আজি বিলাক রিমেইনিং থাকিব এটু সাঙ্গো দি দিলে হল। নাইস জব, ওই সালা নাইস জব কব, চা দাদার অলপ কিবা ছায় আহা, কিবা হইছে মাথায় বিখাইছে নেকি, মাথা বিখাইছে নেকি, হয় গল মনাঙ্ক মোর মাঙ্ক। আমাৰ আঠশ মাত্ৰ তুমি বেছি লৈছা, তাকো চাৰ্জিং মজা, সববিলাক বা কেনেকুৱা ব্যস্ত হৈ আছে।
আর যেহেতু আমি আহতে মানে গেছ সেস সব লৈ আহিছিলোঁ, সো নিজে বনায় খাই আছো। আর ইয়াতে মানে যখন রিজর্ট আছে তাদের ম্যানেজার খুব ধুনিয়াকে জুই টুই জ্বলাই দিছে, ইয়াত খড়ি চড়ি পোৱা যায়। আর আমি চিকেনও লৈ আহিছিলোঁ, আর অকমান চিকেন এনেকৈ বনালো, পর্কও লৈ আহিছিলোঁ, কিন্তু আমার লাগ বেয়া, পর্কখিনি গোটেই কুকুর এটাই মানে ধুব লোতে মানে তাত থৈ দিলোঁ, নেদেখিলোঁ, গোটেইখিনি লৈ গল। সো এতিয়া জাস্ট মানে চিকেনে দিয়ে কাম চলাব লাগিব আজি। আর আপনাদের লৈ আহিলে এনে মানে আপনার আহিলে এনেকে লৈ আহিব খুবই ভাল লাগে, মানে বনাই কই খোৱা মজাটোৱে বেলেগ। আর মোর সেফ মোড অন হয়ে গেল, আর মানে একদম বনোয়াত লাগি গলো। সিরিয়াসলি এইটো ফিল মানে মানে বহুত আগরপরা বিচারি আসলো কিন্তু পোৱা নাছিলো, কিন্তু এইবার পাই একদম মজা লাগি গৈছে, আর এবার পুরা মিলিও গল। সো নিজে বনাই কই খোৱাৰ মজাটো সদায় বেলেগ, তো পারিলে এনেকে লৈ আহিব বস্তু। আমি চেয়ারটার সব লৈ আহিছিলো। জঙ্গলের মাজত রাতে বাইছে এগারোটা, আর গোটে কেটা এনেকে ইমান যে মজা লাগছে, আর গোটে রিসর্ট খন খালি গ্রুপ দেখাইছো। এইকটা আমার রুম, তো ভিডিওটো দীঘলে নকরো কারণ আমি এটা বহি অকমান আড্ডা দিও, আর এনেকে টাইম বোর স্পেন্ড করেছো, খুব ভাল লাগিছে। মানে মূল কি এনেকা লাগিছে, ভাত খাবা দিদিম লব পারিবা নহলে ন হবো হবো আর গুটেকটা হন ভাত খায়। সো বলো ভাত বার হইতে ভাত খাও গুটেকটা। ফাইনালি হবলৈ আহিলোঁ, বহুত দেরি হল, মোৰ চুলি খাই গৈছে একদম। তো ভিডিওটো আৰু দীঘলে নকৰোঁ, সামৰো ইয়াতে, এতিয়া শুম। আৰু মোৰ লাইফৰ ফাৰ্ষ্ট টেণ্ট, মানে কি ক'ম আৰু, ফাৰ্ষ্ট টাইম শুই আছোঁ এনেকৈ টেণ্টত, কেতিয়াও শুই পোৱা নাছিলোঁ, তো ভালেই লাগিছে বাৰু। তো আজিলৈ আৰু আহিছোঁ, আকৌ নতুন ভিডিঅ'লৈ লগ পাম, আকৌ নতুন নতুন জেগা দেখাম। তো আজিলৈ বাই বাই, আর যদি ভিডিওটো চাই ভাল পালে তেতিয়াহলে লাইক কমেন্ট শেয়ার করে দিব, আর যদি নতুন হয় তেতিয়াহলে সাবস্ক্রাইব করব নাপাহৰিব। বাই বাই।